Hello guys, swagatam janaisu mur YouTube channel Pallavi Methi Official. Ki khobor apnalokor nishchoy bhal sage aro amaro bhali. Aro aji moi asu snebandhan shooting ot etia eya shooting or getupot. Aro rati pai pai goisu etia shooting ot aro dresses pini lolo. Kintu aji moi apnalokok eta bikhek video kon video r kotha. যে মই আজি স্নেহবন্ধনৰ শ্বুটিংত আছো হয় কিন্তু মই স্নেহবন্ধনৰ শ্বুটিংৰ ভিডিঅ দেখুৱা নাই আজি আপোনালোকক আজি মই আপোনালোকক দিম মই ৰিসেন্ট আপোনালোকক গানৰ ভিডিঅ এটা দিছিলোঁ যোনটো মই আপোনাৰ ব্লগ বনাইছিলোঁ অতুলদা আছিলে মই আছিলোঁ ঋষভ আছিলে সো সেই গানটো ৰিলিজ হৈছে সো আজি ভাবিছোঁ যে মই আপোনালোকক সেই গানটো মই ধুনীয়াকৈ আপোনালোকক ভিডিঅটো দি দিওঁ ডেসক্ৰিপশ্যন বক্সত সো আপোনালোকে চাই ল'ব ধুনীয়াকৈ লিংকটো দি দিম মই আৰু সিঙ্গাৰেও অকণমান দুই এষাৰমান কৈছে সেইখিনিও মই আপোনালোকক মানে এইটো এটা সৰু ভিডিঅ' হ'ব সিঙ্গাৰেও দুই এষাৰমান কৈছে তো সেইখিনিও মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এতিয়া তো ভাইটিটো নতুন আছিলে আৰু মোৰ সেই ইউনিটটোৰ লগত কাম কৰি যথেষ্ট ভাল লাগিছিলে কাৰণ মই একদম আচৰিত যে ইমান সোনকালে গানটো খতম হৈ গৈছে আৰু নতুন ইউনিট মই মোৰ কাৰণে নতুন তেওঁলোক কাৰণ মই তেওঁলোকৰ লগত ফাৰ্ষ্ট টাইম কাম কৰিছোঁ আৰু তেওঁলোকে অলৰেডি আগতে বহুত কাম কৰিছে কিন্তু মই যিহেতুকে ফাৰ্ষ্ট টাইম কৰিছোঁ তো মই ভাবিছিলোঁ যে দুদিনমান লাগিব গানটো না হিমাংশু আছিলে সি গোটেই গানটোৰ কোৰিঅ'গ্ৰাফি কৰিছে প্লাছ কেমেৰা কৰিছে বহুত ফাষ্ট কৰে মানে সি কাম আৰু সেই ইউনিটটোৰ লগত মোৰ যিহেতুকে ফাৰ্ষ্ট আছিলে আৰু মোক বিৰাট ভাল লাগিছিল গোটেইখিনিকে ছিংগাৰো বিৰাট ফ্ৰী আছিলে ধুনীয়াকৈ গাইছিলে ধুনীয়াকৈ বুজাইছিলে আৰু হিমাংশুটো একদম একো নাই অতুলদা হাতকটো বাৰু পায়ে থাকোঁ আৰু ঋষভক পায়ে থাকোঁ তো সেনেকুৱাহেন কথা তো আজি ভাবিছোঁ মই যোনটো গানৰ ভিডিঅ' কৰিছিলোঁ তাৰে ক্লিপবোৰ বাৰু মই দেখুৱাব নোৱাৰিম কাৰণ মই অলৰেডি এইটো আপোনালোকক দিছোঁৱেই ভিডিঅ' এটা বনাই ভ্লগ এটা তো এতিয়া ছিংগাৰেনো কি কৈছে সেইখিনি কথা আপোনালোকে এবাৰ শুনক তাৰপিছত আপোনালোকে লিংকটো মই দি দিম ধুনীয়াকৈ আপোনালোকে গানটো চাব আৰু মোৰ চেনেলত যদি আপোনালোক নতুন হয় প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ' আপোনালোকে ধুনীয়াকৈ চাই থাকিব পাৰে আৰু এনেকৈ ষ্টাৰ্ট কৰিছোঁ যেতিয়া অকণমান সৰু এটা যোৱাবাৰ ভুলুকৰ ঘৈণীয়েকজনী এটালৈ পলাই গ'ল আৰু আপোনালোকক সেই ভিডিঅ'টো চাই যথেষ্ট সঁহাৰি দিলে লগতে লাখ আৰু মিলিয়নত ভিউজ দিছে তাৰ বাবে অশেষ ধন্যবাদ সেইবাবে আপোনালোকক আমোদ দিবলৈ আমাৰ ভুলুকতাই আকৌ এজনী বিয়া পাতিলে যাৰ নাম জিজি বৌ আৰু বৰ্তমান আমাৰ জিজি বৌয়ে ৰাতি ৰাতি লগাই আছে গণ্ডগোল ঘটিল এটা ঘটনা শুনিবা দেই শুনিবা ফ্ৰেণ্ডলিষ্ট এজনী জিজি নামৰ ধুমুহা হ'ল কথা বতৰা কি জানি প্ৰেম হ'বলা ৰাতি ৰাতি মেছেজত প্ৰেমৰ দীঘল ৰচনা কাহিনী বহুত দীঘলীয়া চাবলগীয়া বহুত আছে এইবাৰৰ আমাৰ ভুলুকৰ ঘৈণীয়েকজনীয়ে ডেকা ল'ৰাসকলৰ লগত মিলি কেনেকুৱা ধৰণৰ গণ্ডগোল লগাই আছে সেইবোৰ জানিবলৈ ভিডিঅ'টো এবাৰ হ'লেও চাব বৰষুণ প্ৰচণ্ড ধুমুহা সন্মুখত দেখিছো তাই খচাই ধুনীয়া কম বয়সীয়া লৰাবোৰক কৰে ঘুনীয়া সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ ক্লিক কৰক ওপৰৰ লিংকটো জিজি বৌ অনলাইন আৰু ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব একদম নপাহৰিব ইউটিউবত চাৰ্চ কৰক জনাৰ্দন ইউনিভাৰ্চ ইউটিউব চেনেল ছিংগাৰে যিখিনি কথা ক'লে আপোনালোকে নিশ্চয় শুনিলে আৰু মোৰো ভাল লাগিছে তেওঁ মোক ধুনীয়াকৈ এটা ক্লিপ পঠিয়াই দিছে চ' গানটো বহুত ধুনীয়া লাগিছে আপোনালোকে হয়তো চালে বিৰাট এতিয়া জাষ্ট প্ৰম'টো চাইছে কিন্তু লিংকটো ক্লিক কৰক ডিছক্ৰিপশ্যন বক্সত গৈ পেলাই তাতে গৈ পেলাই চাওক আপোনালোকে ধুনীয়াকৈ তো গোটেইখিনি দেখা পাব গোটেই গানটোৱে তো আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰোঁ যিসকলে অলৰেডি মোক ছাবস্ক্ৰাইব কৰিছে থেংক ইউ ছ' মাছ আকৌ কৈছোঁ আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তো ফ্ৰেণ্ডছ লাভ ইউ বাই বাই